আজি ডিলাইটত পেন্টিং ডিলাইটত এটা সুযোগ পাইছোঁ নিজে চাহ বনোৱা কোনো চাহৰ বা বেটাৰী তেনেকৈ নিদিয়ে অপৰ্চুনিটি সেইকাৰণে মই ৰাজখোৱা দা আৰু সকলো কৰ্মচাৰীলৈ অশেষ ধন্যবাদ জনাইছোঁ জাষ্ট কিছু চাহ বনাবলৈ টান হৈছোঁ বাদ দিয়ক আই গট দ্য অপৰ্চুনিটি টু লাৰ্ণ হাউ টু মেক টি কফি অন দেট পাৰ্টিকুলাৰ মেচিন এতিয়া মই সেইটো কাপটো ল'লোঁ সেইটো কাপটো ল'লোঁ কাপটো লৈ পেলাই এতিয়া চব ইয়াত জাষ্ট টিটো বনাই দি দিলোঁ আৰু টিটো দি দিলোঁ আগতে চব প্ৰগ্ৰেম কৰা আছে তেওঁলোকৰ জাষ্ট টিটো দিলোঁ চব ওৱান টু থ্ৰী ফ'ৰ হৈ গ'ল চব তাত তেওঁলোকে প্ৰগ্ৰেম কৰি থৈছে যে ইমানটো এটা কাট অফ পইণ্ট হৈ গ'ল এতিয়া দেখিছে ইমান ধুনীয়া চাওক আমি চাহকাপৰ কাৰণে কিমান ষ্ট্ৰাগল কৰিব লাগে নহয় জানো এনেকুৱা এটা মেচিন থাকিলে কি ধুনীয়া চাওক ইমান ধুনীয়াকৈ হৈ গৈছে ইমান ধুনীয়াকৈ হৈ গ'ল চাহকাপ ইমান ধুনীয়াকৈ হৈ গ'ল তাতকৈ আৰু আৰাম লাগিছে নেকি বা তাতকৈ আৰাম লাগিছে চব খাইছোঁ ইমান ধুনীয়া তেওঁলোকে কম্পজিশ্যনটো কৰিছে সেইটো আচলতে কম্পজিশ্যনৰ কথা তেওঁলোকে ধুনীয়াকৈ কম্পজিশ্যনটো এবাৰ কৰি লওক কিমান চাহ কিমান গাখীৰ দিব লাগে প্ৰতিকাপ চাহত মিঠাটো ইমান ধুনীয়া হৈছে বেছি মিঠা না কম মিঠা একদম ধুনীয়া এভাৰেজত হৈছে বিৰাট ধুনীয়া হৈছে আমি এতিয়ালৈকে ইয়াত 1000 কাপতকৈ বেছি চাহ খালোঁ লাষ্ট 3 মান্থছ আৰু আই এম উই আৰ ৰিয়েলি গ্ৰেটফুল টু ৰাজখোৱা দা এণ্ড অল দ্য টিম মেম্বাৰ্ছ অল দ্যিংছ অফ পেণ্টিং ডিলাই সকলোবোৰ আছে আমাৰ উৰাং দা দাদা আছে সকলোবোৰ আছে আৰু আজি আমি চাহ খাবলৈ আহিছোঁ ভাল লাগিছে আজি নিজে চাহ বনালোঁ নিজে চাহ বনাই চাওক এতিয়া আহি পেলাই অলপ শান্তিৰে বহি পেলাই চাহকাপ খাইছোঁ দেই বিৰাট ডাঙৰ কথা নিজে এনেকৈ দেখিছেনে আপোনাৰ 15-20 ছেকেণ্ডতে চাহকাপ হৈ গ'ল এনেকুৱা এটা মেচিন ঘৰত থাকিলেতো একো দৰকাৰে নাই আৰু দেই থেংক ইউ হেভ এ গ্ৰেট ইভিনিং থেংক ইউ